ডাক্তৰ অংশুমিতা গগৈ মধ্যবিত্ত পৰিয়ালৰ এগৰাকী দন্ত চিকিৎসক সাহসী অংশুমিতাৰ বাবেই ফাদিল APSC কাণ্ড এগৰাকী নিতান্তই সাধাৰণ অসমীয়া মহিলা পেছাত তেওঁ এগৰাকী দন্ত চিকিৎসক NACMত কৰিছিল চাকৰি APSCৰ দন্ত চিকিৎসক বাছনিৰ পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ আহি এইগৰাকী চিকিৎসক ডাক্তৰ অংশুমিতা গগৈয়ে দেখিছিল সেইখন পংকিল পৃথিৱী সেই পৃথিৱীৰ পৰা ভৱিষ্যৎ প্ৰজন্মক উদ্ধাৰৰ বাবে অংশুমিতাই চলোৱা সংগ্ৰামখনৰ বাবেই ৰাকেশ পালকে ধৰি APSCৰ বাঘা বাঘা লোকৰ পিছত 17জন ACS APS বিষয়া শেহতীয়াকৈ গ্ৰেপ্তাৰ হৈছে চৰকাৰী চাকৰিৰ আশা বাদ দি সম্প্ৰতি শিৱসাগৰত নিজা চেম্বাৰ খুলি তেওঁ প্ৰাইভেট প্ৰেক্টিচ কৰি আছে 2016 চনৰ 27 অক্টোবৰৰ পৰা প্ৰত্যক্ষ সংগ্ৰাম আৰম্ভ হৈছিল অংশুমিতাৰ আমাৰ যিটো APSC ইণ্টাৰভিউ এইটোৰ কাৰণে মই মানে যেতিয়া প্ৰিপেয়াৰ কৰিছোঁ ফৰ্ম ফিল আপ কৰিছোঁ তেতিয়া মোক মানে মোক একচুৱেলি বিচৰা হৈছে আৰু একচুৱেলি তেওঁলোকৰ মানে আপুনি নিজে ক'তো যাব নালাগে আপোনাক বিচাৰি অহা হয় মানে তো পইচাৰ কথা কৈছে হেৰি কৰিছে ময়ো সেইটো সময়ত একচুৱেলি বহুত হেল্পলেছ আছিলোঁ বিকজ মই এটা সৰু জব কৰি আছিলোঁ কিন্তু কথাটো হৈছে মই চামহে এইটো মেনেজ কৰিলোঁ আৰু মেনেজ কৰি পিনে সেয়া কৰিলোঁ ৰাজ্যকোপ APSCৰ শেহতীয়া বৃহৎ গ্ৰেপ্তাৰৰ পিছত প্ৰথমবাৰলৈ DY365ৰ আগত মুখ খুলি অংশুমিতাই ক'লে APSCৰ চাকৰিৰ বাবে সাক্ষাৎকাৰ দিয়াৰ পিছত মধ্যভোগী প্ৰস্তাৱ লৈ প্ৰাৰ্থীৰ ওচৰলৈ নিজেই আহে আপুনি যদি APSCৰ কাৰণে কিবা চাকৰি কৰিব গৈ আছে তো আপুনি কাৰোবাক দালাল বিচাৰি যাব নালাগে আপোনাক দালালে বিচাৰি আহিব মানে দালালে বিচাৰি আহিব আপোনাৰ ফোন নম্বৰ কালেক্ট কৰিব আপোনাৰ লগত ফোনত কথা হ'ব দৰ দাম হ'ব চাকৰি বিক্ৰী কৰিবলৈ ডাক্তৰ অংশুমিতাক টাৰ্গেট কৰি লৈছিল নৱকান্ত পাটিৰ নামৰ অভিযন্তাজনে অংশুমিতাৰ ইচ্ছাৰ বিৰুদ্ধেও তেওঁক ধনৰ বিনিময়ত চাকৰিৰ প্ৰলোভন দি গৈছিল নৱকান্তই মোক একচুৱেলি এজন নৱকান্ত পাটিৰ নামৰ এজন তেখেতে এজন ইঞ্জিনিয়াৰ হয় কিন্তু তেখেতে একচুৱেলি মেইন হেৰিটো কৰিছিলে তো তেখেতে মানে মোৰ পইচাখিনিৰ পিছত পৰি আছে মানে চ' মই তেখেতৰ এগেইনষ্টত সেয়া কৰিছিলোঁ কিমান পইচা বিচাৰিছিলে মোক 15 লাখ বিচাৰিছিলে 15 লাখ 15 লাখ বিচাৰিছিলে কিন্তু মই নৱকান্ত পাটিৰ এগেইনষ্টতহে FIR লজ কৰিছিলোঁ হয় মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত ডিব্ৰুগড় আৰক্ষীৰ তদন্তই এই পৰ্যায় লাভ কৰাত স্বাভাৱিকতেই চৰকাৰ তথা আৰক্ষীৰ ওচৰত কৃতজ্ঞ অংশুমিতা DY365ৰ লগতে সমগ্ৰ অসমৰ সকলো ৰাইজকে মই এইকাৰণে মানে ধন্যবাদ দিছোঁ যে তেওঁলোকে কেৱল চৰকাৰ নহয় পুলিচ প্ৰশাসনেও এই ক্ষেত্ৰত মোক বহুত সহায় কৰিছে আৰু বিভিন্ন পৰিস্থিতিত পৰি একচুৱেলি মই এইটো ডিচিশ্যন লৈছিলোঁ কিন্তু তেওঁলোকে যি ক্ষিপ্ৰতাৰে মানে গোটেই সেইখিনি কৰিছে আগবঢ়াই নিছে কামখিনি সেইটো কাৰণে মই প্ৰথমতে সৰ্বপ্ৰথমে তেওঁলোককে ধন্যবাদ জনাম 1 নম্বৰতে চৰকাৰ আৰু 2 নম্বৰতে পুলিচ প্ৰশাসন সৰুৰে পৰা ধনৰ বিনিময়ত চাকৰি বিক্ৰী হোৱা দেখি ভাগি পৰিছিল অংশুমিতা এটা সময়ত তেওঁ নিজেও এই চক্ৰটোৰ বলি হ'ল এতিয়া অংশুমিতাই বিচাৰে মেধাৰ ভিত্তিত যোগ্যতাৰ ভিত্তিত চৰকাৰী চাকৰিত নিযুক্তি লাভৰ পৰিৱেশটো ঘূৰি আহক মই সুখী সম্পূৰ্ণ সুখী বুলি ক'ব নোৱাৰোঁ কিয়নো এয়া জাষ্ট আৰম্ভণিহে এতিয়াও আমাৰ পুলি পোখা উঘালিবলৈ বহুত বাকী আছে আৰু মই বিচাৰোঁ আমাৰ সমাজখন ভাল হৈ থাকক এচাম ভাল মানুহে ইয়াত শাসন কৰক এচাম ভাল মানুহে আমাৰ সমাজখন আগবঢ়াই লৈ যাওক অংশুমিতাৰ সাহসিকতাৰ বাবেই বছৰ বছৰ ধৰি চলি থকা এটা বৃহৎ দুৰ্নীতি ফাদিল হ'ল বাঘা বাঘা লোকৰ লগতে ধনৰ বিনিময়ত চাকৰি লোৱা বহু বিষয়া জালত পৰিল কিন্তু অংশুমিতা এতিয়াও সুখী নহয় শেহতীয়াকৈ গ্ৰেপ্তাৰ হোৱা যুৱক যুৱতীসকলৰ মুখ দেখি কান্দি উঠিছে অংশুমিতাৰ অন্তৰে মই তেওঁলোকক তেওঁলোকৰ কাৰণে মোৰ বেয়া লাগিছে বিকজ তেওঁলোকেও কিবা এটা কৰি আছিল হঠাৎ তেওঁলোকৰ এটা এয়া হৈছে কিন্তু দেট ৱাজ নট মাই ইণ্টেনশ্যন মই সেইটো ভাবি কিবা এটা কৰা নাছিলোঁ তেওঁলোকৰ ওচৰত মই এইকাৰণে মোৰ নিজৰ বেয়া লাগিছে কিন্তু কথাটো হৈছে আমি কেতিয়াও অন্যায়ৰ মানে পথ ল'ব নালাগে তেওঁলোকৰ এতিয়াও শুধৰণি হোৱাৰ সময় আছে এতিয়াও তেওঁলোকৰ শুধৰণি হওক তেওঁলোক আগবাঢ়ি যাওক জীৱনত মানে মই সেইটোৱে ক'ম মানে শিৱসাগৰৰ পৰা কেমেৰা পাৰ্চন অমিত আৰু মোহনৰ সৈতে ভাস্কৰ জ্যোতি দাস DY365